মরমা ছাত্রী অকল তোমাল আজি রাজনীতিবিজ্ঞানের পাঠ্যক্ৰমৰ পার্ট বি ইউনিট নম্বর টু আমি আলোচনা কৰি আছো এই চেপ্টারট এই চেপ্টারটোর এটা মূল টপিক হৈছে ষ্টেট হয়েছে রির্গনাইজেশন কমিশন ষেট রিঅর্গাইজেশন কমিশন কেজর পুনর্গঠন আয়োগ রাজ্যের পুর্গঠন আয়োগ আৰু সেই ৰাজ্যৰ পুনৰ গঠন আয়োগ কি প্ৰশ্যনটো হ'ব ৰাজ্যৰ পুনৰ গঠন আয়োগ কি আৰু এই আয়োগৰ মুখ্য পৰামৰ্শসমূহ আলোচনা কৰা বা লিখা গতিকে তোমালোকে নিশ্চয় ভিডিঅ'টো ভালকৈ চাবা আৰু বুজি ল'বা আৰু মনত যোগেৰে শুনিবা কথাটো এইটো তোমালোকৰ এক্সামত আহি আছে দুহেজাৰ তেৰ চনতো আহিছিলে টু থাউজেণ্ড ছিক্সটিনতো আহিলে এইটিনতো আহিছিলে গতিকে যিহেতু আমি জানিবলগীয়া কুৱেশ্যন যিহেতু আমাৰ ভাৰতবৰ্ষ স্বাধীনতা হোৱাৰ পিছত যেতিয়া ৰাজ্যবিলাক আমাৰ গঠন হোৱাৰ যিটো প্ৰক্ৰিয়া আছিলে সেই প্ৰক্ৰিয়াটো কেনেকৈ আৰম্ভ হৈছিলে বা সেই প্ৰক্ৰিয়াটোৰ বিষয়ে আমি ভালদৰে জানিব লাগে গতিকে যিহেতু তোমালোকৰ এক্সামত এইটো এটা মূল কুৱেশ্যন হিচাপে থাকিব ৰাজ্যৰ পুনৰ গঠন আয়োগে এতিয়া গঠন কৰা হয় ৰাইজৰ পুনৰ গঠন আয়োগৰ আয়োগ বা আইন কাৰণ যিটো এখন আয়োগ আছিলে প্ৰথমতে তাৰপিছত এখন আইনলৈ ৰূপান্তৰিত হৈছিলে আৰু এই আয়োগৰ মূল পৰামৰ্শসমূহ শ্ৰীটো আমি ভালদৰে আলোচনা কৰোৱা হওক গতিকে কথা হ'ল শ্ৰীটো ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত ভাষা ভিত্তিত ৰাজ্য গঠনৰ দাবী উত্থাপন হৈছিলে স্বাধীনতাৰ পিছত ভাৰতবৰ্ষত বিভিন্ন প্ৰান্তত ভাষা ভিত্তিত ৰাজ্য গঠনৰ দাবী উত্থাপিত হৈছিলে আৰু আন্দোলনো গঢ়ি উঠিছিলে এনে পৰিস্থিতিত ঊনৈছশ তেৱন্ন চনৰ আগষ্ট মাহত জৱাহৰলাল নেহেৰুৰ যিটো সেই সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী প্ৰথম প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰু আছিলে ইয়াতে জানো গতিকে জৱাহৰলাল নেহৰুৰ সভাপতিত্বত আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ সভাপতিত্বত তিনিজন সদস্যক লৈ এখন ৰাজ্যৰ পুনৰ গঠন আয়োগ ষ্টেট ৰিঅৰ্গেনাইজেশ্যন কমিশ্যন গঠন কৰা হৈছিলে সেই তিনিজন বাকী তিনিজন সদস্য আছিলে নিয়াজিক ফজলাল ফজল আলী কে এম পানিকাৰ আৰু হৃদয়নাথ কুঞ্জৰু আৰু তেওঁলোকৰ নেতৃত্বত এই আয়োগখনে প্ৰতিবেদন এখন তেওঁলোকে দুবছৰ পিছত সংসদত উত্থাপন কৰিছিল বিশেষকৈ ঊনৈছশ পঁচপন্ন চনৰ আগষ্ট মাহত নাইণ্টিন ফিফটি ফাইভ চনৰ আগষ্ট মাহত সংসদত ভাৰতীয় সংসদত তেওঁলোকে ৰাজ্যৰ পুনৰ গঠন আয়োগৰ পৰামৰ্শসমূহ তেওঁলোকে প্ৰতিবেদন আকাৰে দাঙি ধৰিছিল আৰু সেই প্ৰতিবেদন মতে নীতিগতভাৱে ভাষা ভিত্তিত ৰাজ্য গঠনৰ দাবী মানি লোৱা হৈছিলে আৰু ইয়াক সেই প্ৰতিবেদনখন কাৰ্যকৰী কৰা হৈছিলে আৰু তাৰ পৰিপ্ৰেক্ষিতত সংসদত এই আয়ুখনৰ জৰিয়তে সংসদত ইয়াৰ পিছতে ঊনৈছশ ছাপন্ন চনৰ নৱেম্বৰ মাহত ঊনৈছশ ছাপন্ন চনৰ নৱেম্বৰ মাহত কি কৰা হৈছিলে ৰাইজৰ পুনৰ গঠন আইন এখন পাৰ্লিয়ামেণ্টত বা সংসদত গৃহীত হৈছিলে বা এইখন কাৰ্যকৰী কৰা হৈছিলে আৰু সেইখনেই হৈছিলে ৰাইজৰ পুনৰ গঠন আইন গতিকে ৰাইজৰ পুনৰ গঠন আয়োগ হৈছিলে নাইণ্টিন ফিফটি থ্ৰী আগষ্ট মাহত জৱাহৰলাল নেহেৰুৰ সভাপতিত্বত তিনিজন সদস্যক লৈ ন্যায়াধীশ ভজল আল্লি কে এম পান্নেকাৰ আৰু হৃদয়নাথ কুঞ্জৰো আনহাতে আৰু এই আয়োগখনে কি কৰিলে দুবছৰ পিছত অৰ্থাৎ নাইণ্টিন ফিফটি ফাইভৰ অক্টোবৰত প্ৰতিবেদন দাখিল কৰিছিলে সংসদত দুবছৰ পিছত তাৰপিছতে সেই প্ৰতিবেদন মৰ্মে সংসদত ঊনৈছশ ছাপন্ন চনত ৰাজ্যৰ পুনৰ গঠন আইন এখন কি কৰা হয় গৃহীত হয় আৰু এই আইনখন প্ৰণয়ন কৰা হয় বা গৃহীত হয় বা কাৰ্যকৰী কৰা হয় আৰু এই আইনমতে ভাষাৰ ভিত্তিত ৰাজ্য গঠনৰ দাবী মানি লোৱা হয় আৰু প্ৰথমে এই আইনখনৰ নাইনটিন ফিফটি ছিক্সৰ যিখন ভাৰত ৰাজ্যৰ পুনৰ গঠন আইন ৰচনা হৈছিলে এই আইনসমূহে প্ৰথমতে ভাৰতবৰ্ষত চৈধ্যখন ৰাজ্য আৰু ছখন কেন্দ্ৰীয় শাসিত অঞ্চল গঠন কৰা হয় গতিকে চৈধ্যখন প্ৰথমতে ৰাজ্য হৈছিলে গঠন হৈছিলে আৰু কেন্দ্ৰীয় শাসিত অঞ্চল গঠন হৈছিলে প্ৰথমতে ভাৰতবৰ্ষত ছখন কেন্দ্ৰীয় শাসিত অঞ্চল কেন্দ্ৰীয় শাসিত অঞ্চল গঠন হৈছিলে কেন্দ্ৰীয় শাসিত অঞ্চল গতিকে এই যিহেতু আমি গম পালোঁ যে ভাৰতবৰ্ষত ৰাইজৰ পুনৰ গঠন আয়োগ গঠন হৈছিলে ফিফটি থ্ৰীত নাইণ্টিন ফিফটি থ্ৰীত আৰু তাৰপিছতে নাইণ্টিন ফিফটি ছিক্সত ৰাইজৰ পুনৰ গঠন আইন ৰচনা হৈছিলে যিহেতু এই আইন ৰচনা হোৱাৰ আগতে নাইনটিন ফিফটি থ্ৰীত যিখন আয়োগ গঠন হৈছিলে সেই আয়োগখনে কিছুমান পৰামৰ্শ দিছিলে বা প্ৰতিবেদন যি প্ৰতিবেদন দিছিলে সেই প্ৰতিবেদন কিছুমান সংসদত বা চৰকাৰৰ কিছুমান পৰামৰ্শ দিছিলে সেই পৰামৰ্শসমূহ বিশেষ ইম্পৰ্টেণ্ট নাছিলে কাৰণ ৰাজ্যৰ পুনৰ গঠন আয়োগৰ পৰামৰ্শ আছিলে প্ৰথমটো আছিলে জাতীয় সংহতি জাতীয় ঐক্য সংহতি আৰু গণতন্ত্ৰৰ ভেটি শক্তিশালী কৰা যিহেতু ভাষাৰ ভিত্তিত ৰাজ্য গঠন হ'লে যিহেতু ভাষা ভিত্তিত ৰাজ্য গঠন হ'লে দেশৰ জাতীয় সংহতি আৰু ঐক্য বা গণতন্ত্ৰৰ ভেটি শক্তিশালী হ'ব আৰু তাক লৈ এই আয়োগখন মানি লোৱা হৈছিলে তৃতীয়তে ভাষাৰ ভিত্তিত ৰাজ্য গঠন হ'লে তৃণমূল পৰ্যায়ৰ হাতত ক্ষমতাৰ হস্তান্তৰ হ'ব কেনেকৈ হ'ব যিহেতু সেই সময়ত ভাষাৰ ভিত্তিত যিহেতু ৰাজ্য গঠন হ'লে মানে পৰামৰ্শ দিয়া হৈছিলে যে ভাৰতবৰ্ষ ভাষাৰ ভিত্তিত ৰাজ্য গঠন হ'লে দেশখনৰ ৰাজনীতি আৰু ক্ষমতা ইংৰাজীজনৰ লোকৰ হাতত নাথাকি তৃণমূল পৰ্যায়ৰ লোকৰ হাতলৈ হস্তান্তৰ হ'ব কাৰণ সেই সময়ত যিহেতু ব্ৰিটিছৰ দিনৰ পৰাই যিহেতু ইংৰাজী জনালোকৰ হাতত শাসনৰ ভাৰ আছিলে আৰু ভাষাৰ ভিত্তিত ৰাজ্য গঠন হ'লে সেই ইংৰাজীজনাৰ লোকৰ হাতত শাসনৰ ভাৰ নাথাকি তৃণমূল পৰ্যায়লৈ বা তৃণমূল পৰ্যায়ৰ মানে গাঁৱে নগৰভাৱে বা চহৰত সকলো লোকৰ হাতলৈকে সকলো অঞ্চলত শাসনৰ ক্ষমতা হস্তান্তৰ কৰা হ'ব সুবিধা হৈছিলে তৃতীয়টো পৰামৰ্শ আছিলে ভাষাৰ ভিত্তিত ৰাজ্য গঠন হ'লে ৰাজ্যবিলাকৰ সীমা নিৰ্ধাৰণৰ সমস্যাৰ সমৰ ৰূপতাৰ সৃষ্টি হ'ব সকলো ৰাজ্যতে ভাষাৰ ভিত্তিত মানে সীমা নিৰ্ধাৰণৰ ক্ষেত্ৰত সমৰ ৰূপতাৰ সৃষ্টি হ'ব আৰু এইটোৱে দেশখনৰ মাজত একতাৰ সৃষ্টি কৰিব ঠিক আছে নেক্সট চাৰি নম্বৰ আন এটা পইণ্ট হ'ব যিহেতু ভাষাৰ ভিত্তিত ৰাজ্য গঠন হ'লে ৰাজ্যসমূহৰ অৰ্থনৈতিক বিকাশ সম্ভৱ হ'ব আৰু অৰ্থনৈতিক বিকাশ সম্ভৱ হ'লে দেশৰ অৰ্থনৈতিক বিকাশৰ যিহেতু ৰাজ্যবিলাকৰ অৰ্থনৈতিক বিকাশ সম্ভৱ লগতে সেই ৰাজ্যবিলাকৰ অৰ্থনৈতিক বিকাশ হ'লে গোটেই দেশত অৰ্থনৈতিক বিকাশত অগ্ৰাধিকাৰ লাভ কৰিব পাৰিব নেক্সট পঞ্চমতে আন এটা পৰামৰ্শ আছিলে ৰাজ্যৰ পুনৰ গঠন আয়োগৰ এইটো আছিলে আঞ্চলিক বৈষম্য দূৰীকৰণ বিশেষকৈ ভাষাৰ ভিত্তিত ৰাজ্য গঠন হ'লে ই আছিলে যে আঞ্চলিক বৈষম্য দূৰ হ'ব আৰু জাতীয় নিৰাপত্তা বৃদ্ধি পাব এইটো এটা আছিলে পৰামৰ্শ আৰু লাষ্ট আৰু এটা পৰামৰ্শ আছিলে যিটো ভাষাৰ ভিত্তিত ৰাজ্য গঠন হ'লে গোটেই ভাৰতবৰ্ষ যিটো যিটো সকলো ৰাজ্যত জনমত গঠন হ'ব আৰু গোটেই ভাৰতবৰ্ষত জনমত গঠন বা শক্তিশালী কৰিব পাৰিব আৰু ৰাজনৈতিকভাৱে নাগৰিকসকলে সচেতনতা বৃদ্ধি কৰিব পাৰিব গতিকে ভাষাৰ ভিত্তিত ৰাজ্য গঠন জনমত গঠনৰ জৰিয়তে সকলো লোকৰ মাজত ৰাজনৈতিকভাৱে সচেতনতা বৃদ্ধি কৰিব পাৰিব গতিকে এইকেইটা পৰামৰ্শৰ ভিত্তিত ভাৰতবৰ্ষত ভাষাৰ ভিত্তিত ৰাজ্য গঠনৰ দাবী মানি লোৱা হৈছিলে আৰু এই যিখন ৰাজ্যৰ পুনৰ গঠন আয়োগ আছিলে এই আয়োগখনে এই পৰামৰ্শসমূহ সংসদত প্ৰতিবেদনমৰ্মে প্ৰতিবেদন হিচাপে দাখিল কৰিছিলে আৰু সেই সংসদৰ এই সংসদে এই প্ৰতিবেদনসমূহ আলোচনা কৰি নাইণ্টিন ফিফটি ছিক্সত ঊনৈছশ ছাপন্ন চনত সংসদত কি কৰিছিলে ৰাজ্যৰ পুনৰ গঠন আইন এখন প্ৰস্তুত কৰি লৈছিলে আৰু সেই আইনমতে চৈধ্যখন ৰাজ্য আৰু ছখন কেন্দ্ৰীয় শাসিত অঞ্চল প্ৰাথমিক গঠন কৰা বা গঠন কৰিছিলে আৰু ইয়াৰ পিছত বৰ্তমানো গোটেই ভাৰতবৰ্ষতে ৰাজ্যত বা সকলো ৰাজ্যবোৰ ভাষাৰ ভিত্তিত গঠন কৰা দেখা যায় গতিকে নেক্সট আমি বাকীখিনি পিছত আলোচনা কৰিম এতিয়া সকলোলৈ ধন্যবাদ থাকিল ৰাখিছোঁ